আহক পুনৰবাৰ নতুন এটা ভিডিঅৰ হৈতে মোৰ চেনেল বিক্ৰীতি বলৈ আপোনালোক সকলোকে ওয়েলকাম জনাইছো আজিৰ ভিডিঅত মই আপোনালোকৰ বাবে লৈ আহিছে এটা ব্লগ মোৰ প্ৰথম ব্লগ হয় আশা কৰো আপোনালোকৰ ভাল লাগিব আজি একচুৱেলি মই ফেন্সি বজাৰ গৈ আছো সেই ভাবিলো আপোনালোকৰ লগত শ্বেয়াৰ কৰো কি কি কৰিলো কি কি কিনিলো সকলোবোৰ মই দেখাই যাম আপোনালোকে ভিডিঅটো শেষলৈকে চাই থাকিব আৰু যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেললৈ আহিছে চেনেলটো সাবস্ক্রাইব কৰি দিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া ভিডিঅৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে বলকচোন তেনেহ'লে আজিৰ ভিডিঅটো ষ্টাৰ্ট কৰো ফেন্সি বজাৰ আৰু মোৰ লগত আহিছে মোৰ বৌ হাই আৰু বৌৰ ছোৱালী চুমু হাই আমি গৈ আছো একেলগে আমি আহি পালো ফেন্সি বজাৰ এতিয়া আমি যাম মছজিদ গলিত এতিয়া আমি আহি আছো মছজিদ গলিত এইটো গলিত মেইনলি হোলচেল মাৰ্কেটবোৰ থাকে জুৱেলাৰী হওক বা কাপোৰ হওক কচমেটিক যিকোনো হোলচেল প্ৰডাক্ট পোৱা যায় ইয়াতে আমি একেবাৰে লাষ্টৰ দোকানখনত যাম দোকানখনত সোমাই আপুনি দেখিব খুব ধুনীয়া ধুনীয়া কিছুমান বেগ সৰু চাইজৰ পৰা ডাঙৰ চাইজলৈকে আছে আৰু প্ৰাইচবিলাকো কম প্ৰাইজৰ পৰা বেছি প্ৰাইজলৈকে আছে বিৰাট ধুনীয়া ধুনীয়া হয় পাৰ্টি বেগ কেজুৱেল বেগ সকলো ধৰণৰ বেগ পাব ইয়াতে আৰু এইকেইটা চাওকচোন ইমান বেছি কিউট লাগিছে দোকানখনৰ চিধা ভিতৰফালে সোমাই গ'লে পোৱা যায় বহুত ধুনীয়া ধুনীয়া কিছুমান চেণ্ডেলছ পাম্পশ্বুট জোতা ভেৰাইটিজ কালেকশ্যন আছে ইয়াতে বহুত ধুনীয়া ধুনীয়া প্ৰাইচ ৰেঞ্জো কমৰ পৰা বেছিলৈকে আছে যেনেকুৱা বিচাৰে আপুনি মই ইয়াতে আহিলে কনফিউজ হৈ যাওঁ কোনটো কিনো কোনটো নিকিনো লাগে ইমান ধুনীয়া ধুনীয়া আৰু ষ্টাইলিছ কালেকশ্যন থাকে ইয়াতে এতিয়া আমি আহিছোঁ ৰাধা বজাৰ আৰু ইয়াতে বৈয়ে কিবা কিবি চাব মেখেলা চাদৰ চাব বৌয়ে চিম্পল কটনৰ মেখেলা চাদৰ চাই আছে মন্দিৰ চন্দিৰত পিন্ধি যাবৰ কাৰণে ইয়াৰ পৰা কিনিলে এযোৰ ধুনীয়া ধুনীয়া কালেকশ্যন আছে ইয়াতে এতিয়া আমি আহিছোঁ ইয়াৰিংছ কিনিব ইয়াতে বহুত ভাল ভাল ইয়াৰিংছ পোৱা যায় খুব ধুনীয়া ধুনীয়া আছে আছামিজ জুৱেলাৰী আছে ট্ৰেডিশ্যনেল আছে আৰু বহুত ধুনীয়া ধুনীয়া ঝুমকা আছে বিৰাট ভাল লাগিছে ইয়াৰিংছ লৈছোঁ অলপমান আগত গৈ আমি পালোঁ এখন হেয়াৰ বেণ্ডৰ দোকান ইয়াতে বিভিন্ন ধৰণৰ হেয়াৰ বেণ্ড আছে ৰাবাৰ বেণ্ড আছে ক্লিপ আছে ইয়াতে আপুনি যিয়ে লয় প্ৰাইচ মাত্ৰ 10 টকা যিহেতু ৰাক্ষা বন্ধন আহি আছে ফেন্সি বজাৰত বহুত ধুনীয়া ধুনীয়া ভেৰাইটিজ ৰাখি ওলাইছে মই কিনা নাই কাৰণ মই অলৰেডি ঘৰতে হেণ্ডমেড বহুতকেইডাল বনাই থৈছোঁ এতিয়া আমি আহিছোঁ পুচকা খাব বহুত দিনৰ পিছত পুচকা খালোঁ বহুত বেছি ভাল লাগিলে লকডাউনৰ পৰা খাবই পোৱা নাছিলোঁ ফাইনেলি আমাৰ বজাৰ কৰা হৈ গ'ল এতিয়া ঘৰ গৈ আছো হেল্ল' এভৰিৱান অথনি ফেন্সিৰ পৰা আহি পালোঁ আহি পালে পালে সন্ধিয়াই হৈ গ'ল তাৰপিছত মই ফ্ৰেছ ৰেছ হৈ ল'লোঁ আৰু এতিয়া ভাবিছোঁ আপোনালোকক দেখাওঁ মই কি কি কিনিলোঁ বহুত একো কিনা নাই দুই এটা সৰু সুৰা বজাৰ কৰিছোঁ ভাবিছোঁ তাকে আপোনালোকক দেখাওঁ
প্রথমে গৈ কিনিলো এটা বেগ এটো লেদার হয় ব্ল্যাক কালারৰ এনে কৰছি আছে এনে কা হয় Back to quality to bohut phal hoy aru bitorot bohut kini space ase aramot duniyake eta mobile khumabo aru kisman makeup or bostu khumai jabo aru dudal chain ase bitorot important kiba document aru cash aramot khumai jabo next kinilo eta choker etu hoy enekwa red and white color pearl ase Next, I will add earrings, jumka earrings. Jumka earrings are very good. What do you think? I will add a sequence of copper piece. I will add a blouse blouse. I will add a ready-made blouse. I will add a ready-made blouse. Black and golden color. I will add a padded hoy, bitterot pedase. I will add a chain logo. I will add a ब्लाउज़ तो थ्री क्वार्टर स्लीव्स है हाथ खन आरु लोलो एता घोड़ी एने का टाइप पर है फिटा के दल फ्लोरल है आरु एने का किस्मान फूल की नीलो खजाबो करने আৰু কিবা কিবি হৰু হৰা ক্লিপ স্লিপ কিবা কিবি কিনিছো হে আৰু সো ফ্ৰেণ্ডছ আই হোপ আপোনালোকৰ আজিৰ এই ব্লগটো চাই ভাল লাগিলে যদি ভাল লাগিলে মোৰ ভিডিঅটোত লাইক এটা কৰি দিব আৰু এতিয়া লৈকে যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি থৈ যাব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া ভিডিঅৰ নোটিফিকেশন সমূহ আপোনালোকে পাই থাকে পুনৰ লগ পাম এটা নতুন ভিডিঅৰ হৈতে আজিলৈ আহো বাই বাই